নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই বনাবলৈ ওলাইছো খাৰলি। খাৰলি বনাবলৈ মই প্ৰথমে সৰিয়হখিনি ভালদৰে ধুই এতিয়া এয়া ৰ'দত মেলি দিছো। মই ডলা এখনৰ ওপৰত কাপোৰ এখন পাৰি এইখিনি এনেকে বহলাই মেলি দিছো। সৰিয়হখিনি ভালদৰে শুকোৱাৰ পাছত মই ৰ'দৰ পৰা লৈ আহিলো। এতিয়া এই সৰিয়হখিনি ভালদৰে খুন্দি লম। সৰিয়হখিনি খুন্দিবলৈ মই মিক্সি জাৰ এটা লৈছো। আটাইখিনি সৰিয়হ দি দিছো। এতিয়া সৰিয়হখিনি ভালদৰে পিচি লম। এয়া মই সৰিয়হখিনি ভালদৰে পিচি ললো। এতিয়া এইখিনি মই এটা বাটিত উলিয়াই লৈছো। এতিয়া মই প্ৰথমে ইয়াতে দিছো অলপমান নিমখ। নিমখখিনি দি আটাইখিনি এবাৰ মিহলাই দিম। নিমখখিনি ভালদৰে মিহলাই দিলো। তাৰ পাছত খাৰলিখিনি প্ৰস্তুত কৰিবলৈ এয়া লৈছো কলখাৰ। এতিয়া অলপ অলপকৈ কলখাৰ দি আটাইখিনি ভালদৰে মিহলাই লম। এয়া মই অলপ অলপকৈ কলখাৰ দি আটাইখিনি ভালদৰে মিহলাই গৈ আছো। এয়া মই কলখাৰ দি আটাইখিনি ভালদৰে মিহলাই ললো। এয়া চাওক এনেকুৱা হৈছে। তাৰ পাছত এয়া লৈছো দুটা কেঁচা জলকীয়া। জলকীয়া দুটা মই মিহি মিহিকৈ কাটি লৈছো। এতিয়া পুনৰ আটাইখিনি ভালদৰে মিহলাই দিছো। আটাইখিনি ভালদৰে মিহলাই ললো। এতিয়া এইখিনি অলপ সময় ৰাখি দিম। খাৰলিখিনি বান্ধিবলৈ মই কলপাত এখন লৈছো। কলপাতখন ভালদৰে ধুই ললো। এতিয়া এইখন অলপমান জুইত সেকি লম যাতে বান্ধোতে কলপাতখন ফাটি নাযায়। এইখন হৈ যাব। মই গেছৰ ফ্লেম অফ কৰি দিছো আৰু এয়া সেকি লোৱা কলপাতখন লৈ লৈছো। এতিয়া আটাইখিনি মই এয়া কলপাতখনত লৈ লৈছো। কলপাতখন এনেকে ভাজ কৰি দিব। কলপাতখন ভাজ কৰি লৈ মই বান্ধি লৈছো। যিহেতু গৰমৰ দিন খাৰলিখিনি প্ৰস্তুত হ'বলৈ বেছি সময় নালাগে। 2-3 দিনৰ ভিতৰতে আমাৰ খাৰলি তৈয়াৰ হৈ যাব। কিন্তু যদিহে আপোনালোকে খাৰলি ঠাণ্ডা দিনত তৈয়াৰ কৰে তেতিয়াহ'লে আপোনালোকৰ 5 পৰা 6 দিন
লাগি যাব পাৰে। এতিয়া মই টিফিন এটা লৈছো আৰু ইয়াতে এইটো ভৰাই দিছো। ঢাকনিখন বন্ধ কৰি দিছো। এতিয়া খাৰলিখিনি তৈয়াৰ হ'বলৈ মই 2 দিনৰ বাবে টিফিনটো এনেদৰে ৰাখি দিম। 2 দিনৰ পাছত মই টিফিনটোৰ ঢাকনিখন খুলি দেখাইছো। এয়া আমাৰ খাৰলি তৈয়াৰ। আপোনালোকে এই খাৰলি ভাতৰ লগত পৰিবেশন কৰিব, খাবলৈ খুবেই ভাল হয়। আৰু এইখিনিতে আপোনালোকক এটা কথা কৈ দিওঁ, যদি আপোনালোকে খাৰলি খায় তেতিয়াহ'লে আৰু কোনো ধৰণৰ টেঙাজাতীয় খাদ্য একেলগে নাখাব, কাৰণ খাৰে টেঙাই একেলগে খালে দেহৰ ক্ষতি কৰে। এষাৰ কথা আছে, বোলে টেঙাই তিতাই নলবা জুতি, খাৰে টেঙাই কৰে ক্ষতি। সেইকাৰণে আপোনালোকে কথাটো মনত ৰাখিব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো, ধন্যবাদ।